নমস্কাৰ আৰু গুৰুত্বপূৰ্ণ খবৰ হৈছে ষ্টুডিঅত মানিকা শর্মা এই মুহূৰ্তত লৈ আহিছো এটা গুৰুত্বপূৰ্ণ খবৰ খবৰটো হৈছে ৰাষ্ট্ৰপতি নিৰ্বাচনক লৈ কাইলৈ অনুষ্ঠিত হ'ব দেশৰ ৰাষ্ট্ৰপতি নিৰ্বাচন আৰু ইতিমধ্যে হাহকীয় এনডিএ দলৰ প্ৰাৰ্থী দ্ৰুপদী মুৰ্মুক ভোট প্ৰদানৰ বাবে ইতিমধ্যে বিজেপিৰ বিধায়কসকলে বিৰোধী দলৰ বিধায়কসকলৰ বাসগৃহত উপস্থিত হৈ একোখনকৈ গামোচা প্ৰদান কৰি দ্ৰুপদী মুৰ্মুক ভোট দিয়াৰ বাবে অনুৰোধ জনোৱা দেখিবলৈ পোৱা গৈছে আৰু ইয়াৰ সমান্তৰালভাৱে মন্ত্ৰী সঞ্জয় কিষাণৰ আহ্বান মৰ্মে বিধায়ক ৰূপজ্যোতি কৰ্মীকে ধৰি বহুকেইজন বিধায়কে এনেদৰে এতিয়া বিৰোধী দলৰ বিধায়কসকলৰ ঘৰত উপস্থিত হৈ এইদৰে আহ্বান জনোৱা দেখিবলৈ পোৱা গৈছে আৰু এই মুহূৰ্তত জনাম এই সবিশেষ খবৰ এই মুহূৰ্তত জনাইছো এটা গুৰুত্বপূৰ্ণ খবৰ বিৰোধী বিধায়কৰ ঘৰে ঘৰে উপস্থিত হৈছে আজি বিজেপিৰ মন্ত্ৰী তথা সাংসদসকল ইতিমধ্যে ৰাজ্যত চলি আছে নিৰ্বাচনী বতাহ ৰাষ্ট্ৰপতি নিৰ্বাচনক লৈ ব্যাপক প্ৰস্তুতি চলিছে সাহসীয় বিজেপি দলৰ মন্ত্ৰী তথা বিধায়কসকলে এই মুহূৰ্তত জনাইছো এই গুৰুত্বপূৰ্ণ খবৰটো যে নেত্ৰী দ্ৰুপদী মুৰ্মুক ভোট দিবলৈ আহ্বান জনাইছে সাহসীয় বিজেপি দলৰ মন্ত্ৰী বিধায়কসকলে আৰু এনেদৰে আজি বিৰোধী দলৰ বিধায়কসকলৰ ঘৰে ঘৰে উপস্থিত হৈছে সাহসীয় বিজেপি দলৰ মন্ত্ৰী তথা বিধায়কসকল আৰু বিশেষকৈ মন্ত্ৰী সঞ্জয় কিষাণৰ আহ্বান মৰ্মে ৰূপজ্যোতি কৰ্মী ৰূপেশ গোৱালা কৃষ্ণ কমল তাঁতি চাহ জনগোষ্ঠীয় বিধায়ককে লৈ বিধায়কৰ আৱাসগৃহত উপস্থিত হৈছে বিৰোধী বিধায়কসকলৰ ঘৰত উপস্থিত হৈছে আৰু এনেদৰে একোখনকৈ পোলাম গামোচা প্ৰদান কৰি সাহসীয় এন ডি এ দলৰ প্ৰাৰ্থী দ্ৰুপদী মুৰ্মুক ভোট প্ৰদানৰ বাবে আহ্বান জনোৱা দেখিবলৈ পোৱা গৈছে আৰু কাইলৈ যিহেতুকে অনুষ্ঠিত হ'ব দেশৰ ৰাষ্ট্ৰপতি নিৰ্বাচন আৰু এই সন্দৰ্ভত এতিয়া ৰাজ্যৰ যি ৰাষ্ট্ৰপতি নিৰ্বাচন এই সন্দৰ্ভত কিন্তু ব্যাপক প্ৰস্তুতি চলোৱা দেখিবলৈ পোৱা গৈছে সাহসীয় বিজেপি দলে আৰু ৰাজ্যত এই সন্দৰ্ভত কিন্তু এতিয়া চলিছে ব্যাপক তৎপৰতা আৰু ইয়াৰ সমান্তৰালভাৱে আজি গুৱাহাটীৰ ৰেডিশ্যন ব্লুতো এখন সভাৰ বৈঠকৰ আয়োজন কৰা হৈছিল আৰু এই বৈঠকত মিত্ৰজোঁটৰ যি সাংসদ বা বিধায়ক আছে এইসকলক কিন্তু কেনেদৰে ভোট প্ৰদান কৰিব লাগে তাৰ বাবে প্ৰশিক্ষণ প্ৰদান কৰা হৈছিল আৰু এই বৈঠকত অংশগ্ৰহণ কৰিছিল মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ লগতে ভৱেশ কলিতা আৰু ইয়াৰ পিছতে এনেদৰে আজি কিন্তু বিজেপিৰ যিসকল বিধায়ক আছে এই বিধায়কসকলে মন্ত্ৰী সঞ্জয় কিষাণৰ নিৰ্দেশ মৰ্মে এনেদৰে বিৰোধী দলৰ বিধায়কসকলৰ বাসগৃহত উপস্থিত হৈছে আৰু ইয়াৰ পিছতেই সাহসীয় এন ডি এ দলৰ প্ৰাৰ্থী দ্ৰুপদী মুৰ্মুক ভোট প্ৰদানৰ বাবে আহ্বান জনাইছে আৰু ইয়াৰ মন্ত্ৰালয়ে উল্লেখ কৰিব লাগিব যে বিগত কেইদিনমানৰ পৰা এনেদৰে এতিয়া ব্যাপক প্ৰচাৰ চলাইছিলে দ্ৰুপদী মুৰ্মুৱে আৰু দেশৰ ভিন্ন ৰাজ্যত নিৰ্বাচনী প্ৰচাৰ চলাই সকলোৰে মন জয় কৰিবলৈ সক্ষম হৈছে দ্ৰুপদী মুৰ্মু আৰু এতিয়া ইয়াৰ সমান্তৰালভাৱে যিহেতু কাইলৈ অনুষ্ঠিত হ'ব ৰাষ্ট্ৰপতি নিৰ্বাচন ইয়াৰ বাবে এতিয়া এনেদৰে ৰাজ্যৰ যি শাসকীয় বিজেপি দল আছে ৰাজ্যিক বিজেপি দলেও কিন্তু এতিয়া ৰাজ্য এনেকৈ বিৰোধী দলৰ যিসকল বিধায়ক আছে সেই বিধায়কসকলৰ বাসগৃহত এনেদৰে উপস্থিত হৈ এতিয়া দ্ৰুপদী মুৰ্মুক ভোট প্ৰদানৰ বাবে আহ্বান জনোৱা দেখিবলৈ পোৱা গৈছে এই মুহূৰ্তত জনাইছো এই গুৰুত্বপূৰ্ণ খবৰটো যে কাইলৈ অনুষ্ঠিত হ'ব দেশৰ ৰাষ্ট্ৰপতি নিৰ্বাচন আৰু এই মুহূৰ্তত ৰাষ্ট্ৰপতি নিৰ্বাচনক লৈ চলিছে ব্যাপক প্ৰস্তুতি ইয়াৰ সমান্তৰালভাৱে ৰাজ্যৰ যি শাসকীয় বিজেপি দলৰ মন্ত্ৰী বিধায়ক আছে এই বিধায়কসকলেও কিন্তু এতিয়া ব্যাপক প্ৰস্তুতি চলোৱা পৰিলক্ষিত হৈছে এনেদৰে আজি মন্ত্ৰী সঞ্জয় কিষাণৰ নেতৃত্বত বিধায়ক ৰূপজ্যোতি কৰ্মী ৰূপেশ গোৱালা কৃষ্ণ কমল তাঁতি চাহ জনগোষ্ঠীয় বিধায়ককে লৈ বিধায়কৰ আৱাসগৃহত বিৰোধী দলৰ বিধায়কৰ আৱাসগৃহত উপস্থিত হৈছে এই মন্ত্ৰীসকলৰ বিধায়কসকল আৰু তাৰপিছতে এনেদৰে একোখনকৈ ফুলাম গামোচা প্ৰদান কৰি এন ডি এ সমৰ্থিত প্ৰাৰ্থী তথা জনজাতীয় নেত্ৰী দ্ৰুপদী মুৰ্মুক হৈ ভোট দিবলৈ অনুৰোধ জনাইছে লগতে বিৰোধী দল বিধায়ক দেৱব্ৰত শইকীয়া নুৰুল হুদা কমলাক্ষ দে পুৰুকাষ্ট্য সিৰাজুল আজমল প্ৰায় সকলো কংগ্ৰেছ আৰু এ আই ইউ ডি এফৰ বিধায়কৰ ঘৰে ঘৰে গৈ এনেদৰে শাসকীয় বিজেপি দলৰ মন্ত্ৰী তথা বিধায়কসকলে এনে দ্ৰুপদী মুৰ্মুৰ পক্ষে ভোট দিবলৈ আহ্বান জনোৱা দেখিবলৈ পোৱা গৈছে আৰু বিশেষকৈ মন্ত্ৰী সঞ্জয় কিষাণৰ নেতৃত্বত এইসকল বিধায়কে এনেদৰে আজি বিৰোধী দলৰ বিধায়কৰ ঘৰত উপস্থিত হৈছিল আৰু তাৰপিছতে শাসকীয় এন ডি এ দলৰ প্ৰাৰ্থী দ্ৰুপদী মুৰ্মুক ভোট প্ৰদানৰ বাবে আহ্বান জনাইছিল আৰু এইখিনি সময়তে আমাৰ ইনিউজ এনেৰ সন্মুখত মন্ত্ৰী সঞ্জয় কিষাণ লগতে বিধায়ক ৰূপজ্যোতি কৰ্মীয়ে কিছু বিশেষ মন্তব্য আগবঢ়াইছে আৰু এইখিনি সময়তে আমাৰ ইনিউজৰ গোপাল খানোৱালে আগবঢ়োৱা এক বিশেষ প্ৰতিবেদন আপোনাসকলক দেখাবলৈ চেষ্টা কৰিম
অহাকালি দেশৰ ৰাষ্ট্ৰপতি নিৰ্বাচন আৰু এই ৰাষ্ট্ৰপতি নিৰ্বাচনলৈ তৎপৰ হৈ পৰিছে মন্ত্ৰী সাংসদসকল আৰু মোৰ সৈতে উপস্থিত আছে বিজেপিৰ বিধায়ক ৰূপজ্যোতি কুৰ্মী ডাঙৰীয়া। আহতীয়াসকলক পৰা জানো যে অহাকালি যি ৰাষ্ট্ৰপতি নিৰ্বাচন অনুষ্ঠিত হ'ব সেই নিৰ্বাচন হ'বলগীয়া নিৰ্বাচনক লৈ আপোনালোক ব্যাপক তৎপৰতা দেখিবলৈ পোৱা গৈছে আৰু আপোনালোকে কংগ্ৰেছ হওক UDF হওক তেওঁলোকৰ ঘৰে ঘৰে মন্ত্ৰী ঘৰে ঘৰে MLA ঘৰে ঘৰে গৈ আপোনালোকে দ্ৰৌপদী মুৰ্মুৰ কাৰণে ভোট বিক্ষা খুঁজিছে, কি কয় এই বিষয়ে কি কয়? চাওক, প্ৰথমতে মাননীয় দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াক মই ধন্যবাদ জনাম আৰু NDA সমূহ কেন্দ্ৰীয় নেতৃবৰ্গক। এগৰাকী আদিবাসী সমাজৰ মহিলাক পোনপ্ৰথমবাৰৰ বাবে দেশৰ স্বাধীনতা হোৱা 75 বছৰ আমাৰ এই ক্ষণত আজি আমাৰ প্ৰক্ষেপ কৰিছে প্ৰাৰ্থীৰূপে এগৰাকী মহিলা আৰু লগতে আদিবাসী মহিলা, তাৰ বাবে ধন্যবাদ জনাইছোঁ। আৰু যিহেতু এইটো ভাৰতবৰ্ষৰ উচ্চতম এটি পদবীৰ বাবে নিৰ্বাচন হ'ব গৈ আছে, ইয়াত ৰাজনীতিৰ কথা আহিব নালাগে, ইয়াত জাতি ধৰ্ম বুলি কথা আহিব নালাগে, ইয়াত আমি বিচাৰিছোঁ এটা বাৰ্তা যোগ সমগ্ৰ অসমৰ পৰাই। সেইকাৰণে আমি যদি আপুনি চাই NDA ভাৰতীয় জনতা পাৰ্টীৰ NDA নেতৃত্বৰ যি সাংসদ বিধায়কৰ তালিকা যদি চায় তে লোকসভা ৰাজ্যসভাৰ বিধায়কৰ আমি এনেও জিকি আছোঁ, তে জিকাটোতকৈ আমি বিচাৰিছোঁ সৰ্বোচ্চ ভোট আমি অসমৰ বাবে যেন প্ৰদান কৰিব পাৰোঁ। আৰু যিহেতু প্ৰত্যেক অসমতে সমষ্টিতে কম বেছিভাৱে মানে চাহ জনগোষ্ঠীৰ আদিবাসী লোকসকলৰ বসতি অঞ্চল, ইমান দিনে চাহ জনগোষ্ঠীৰ লোকসকলে হয়তো তাত বিভিন্ন ৰাজনৈতিক দলৰ বিধায়কসকলক নিৰ্বাচিত কৰিলে, এতিয়া এটা ওলোটা সময় আহিছে, সুযোগ পাইছে বিধায়কসকলে, আমি সাহস বিৰোধী সকলোৱে আমি আদিবাসী এগৰাকী মহিলাক সন্মান জনোৱা, সেয়ে আমি বিৰোধী বিধায়কসকলৰ ঘৰে ঘৰে গৈছোঁ আৰু আমি কম বেছিভাৱে মানে তেওঁলোকৰ মুখৰ হাঁহি তেওঁলোকৰ কথা সঁহাৰি আমি এনেকৈ লাগিছে আমাৰ নিশ্চয় আমি আমাৰ বিৰোধী কেইজন বিধায়কে আমাক সমৰ্থন জনাইছে বা জনাব আৰু ভোটদান কৰিব দ্ৰৌপদী মুৰ্মুৰ পক্ষত। আমি ইতিমধ্যে বিৰোধী দলপতি দেৱ শইকীয়া ডাঙৰীয়া, বিধায়ক কমলেশ্বৰ দেৱ প্ৰকাশ্য ডাঙৰীয়া, বিধায়ক আজিজ আলী ডাঙৰীয়া, বিধায়ক নুৰ হুদা ডাঙৰীয়া আৰু কেইজনৰ ঘৰত আমি যাবলগীয়া আছে, আমি কেইজনৰ ঘৰত ইতিমধ্যে গৈ আহিছোঁ। আমি প্ৰায় চেষ্টা কৰিম, আমাৰ এখন সভা আছে, সভাৰ পিছত আমি গোটেই ৰাতি মানে দেৰি ৰাতিলৈকে মানে ভাত খোৱা সময়লৈকে ৰাতি 10টামান বজালৈকে আমি প্ৰত্যেক বিধায়কৰ ঘৰে ঘৰে যাবলৈ আমি প্ৰয়াস কৰিম। হয়, আমি যথেষ্ট আশাবাদী আৰু দেশৰ ইতিহাসত প্ৰথমবাৰৰ বাবে দেশৰ সৰ্বোচ্চ পদত ৰাষ্ট্ৰপতিৰ বাবে দ্ৰৌপদী মুৰ্মু ডাঙৰীয়ানীক প্ৰাৰ্থিত্ব প্ৰদান কৰা হৈছে আৰু সেয়েহে আমি দলৰ ঊৰ্ধত থাকি পেলাই বিৰোধী যিসকল বিধায়ক আছে তেওঁলোকে যাতে আদিবাসী সমাজখনৰ স্বাৰ্থত দ্ৰৌপদী বাইদেউক ভোট প্ৰদান কৰিব সেই আশাৰে আচলতে আমি প্ৰত্যেকগৰাকী বিৰোধী বিধায়কসকলৰ ওচৰত গৈছোঁ। আৰু আপোনালোকে যদি অসমৰ ৰাজনৈতিক ক্ষেত্ৰখনত চায় তেতিয়াহ'লে এনে বহু বিধায়ক আছে যিসকলে আজি দীৰ্ঘদিন ধৰি এই আদিবাসী চাহ জনগোষ্ঠী সমাজখনৰ পৰাই ভোট গ্ৰহণ কৰি তেওঁলোকে বিধায়ক হৈছে, তেওঁলোকে বিভিন্ন পদত অধিষ্ঠিত হৈছে, তো গতিকে নিশ্চিতভাৱে এটা সুযোগ পাইছে তেওঁলোকে এই সমাজখনক সন্মান জনাবৰ বাবে, এই সমাজখনক স্বীকৃতি প্ৰদান কৰিবৰ বাবে। আৰু আশা কৰিছোঁ যে তেওঁলোকে ৰাজনৈতিক ক্ষেত্ৰখনৰ পৰা ঊৰ্ধত গৈ তেখেতসকলে এই কথা আন্তৰিকতাৰে বিবেচনা কৰিব আৰু দ্ৰৌপদী বাইদেউক তেওঁলোকে ভোট